গুড মৰ্ণিং ছাত্ৰ ছাত্ৰীসকল আজি দশম শ্ৰেণীৰ গণিতৰ অনুশীলনী ছেভেন পইণ্টটোৰ পুনৰ এটা প্ৰশ্ন লৈ আহিছোঁ প্ৰশ্নটো হৈছে সাত নম্বৰ প্ৰশ্নটো এটা বিত্তৰ এডাল ব্যাস এ বিৰ এ বিন্দুটোৰ স্থানাংক নিৰ্ণয় কৰা যেতিয়া বিত্তটোৰ কেন্দ্ৰ টু কমা মাইনাছ থ্ৰী আৰু বিন্দুৰ স্থানাংক ওৱান কমা ফ'ৰ প্ৰশ্নটোত কেন্দ্ৰৰ স্থানাংক দিয়া আছে আৰু বি বিন্দুৰো স্থানাংক দিয়া আছে আমাক নিৰ্ণয় কৰিব দিছে এই বিন্দুটোৰ স্থানাংক গতিকে অংকটো কেনেকৈ কৰিব লাগে চাওঁ আহা প্ৰশ্নটোত যিহেতু এটা বিত্তৰ কথা উল্লেখ কৰিছে গতিকে আমি খালী হাতেৰে এটা বিত্ত আঁকি ল'লে হ'ল আৰু বিত্তটো কেন্দ্ৰৰ স্থানাংক দিয়া আছিল টু কমা মাইনাছ থ্ৰী আৰু বিন্দুৰ স্থানাংক দিয়া আছিল ওৱান কমা ফ'ৰ আমাক নিৰ্ণয় কৰিব দিছিলে এ বিন্দুৰ স্থানাংক আমি এ বিন্দুৰ স্থানাংক এক্স কমা ৱাই বুলি ধৰি লৈছোঁ আমি এনেধৰণে লিখি ল'ম ধৰা হ'ল এ বিন্দুৰ স্থানাংক এক্স কমা ৱাই আৰু অ' কেন্দ্ৰৰ স্থানাংক টু কমা মাইনাছ থ্ৰী এতিয়া আমি লিখিম আমি জানো বিত্তৰ কেন্দ্ৰই ব্যাসক সমত দিখণ্ডিত কৰে এইটো হ'ল কেন্দ্ৰ গতিকে এইডাল এ বিডাল ব্যাস বুলি আমাক প্ৰশ্ন দিয়া আছে গতিকে এ বি অ' কেন্দ্ৰই কি কৰিছে সমানে দুভাগ কৰিছে আৰু এই সমানে যিকোনো এটা বিন্দুৱে যেতিয়া এডাল ৰেখাক সমানে দুভাগ কৰে তাৰ সূত্ৰটো আছিলে এইটো এক্স ওৱান যদি আমি ধৰোঁ এক্স ওৱান ৱাই ওৱান এইটো এক্স টু ৱাই টু আছিলে ধৰা তেতিয়া কি হ'ব এটা বিন্দুৱে যেতিয়া সেই ৰেখাডালক সমানে দুভাগ কৰে তেতিয়া সেই সূত্ৰটো আছিলে এক্স ওৱান প্লাছ এক্স টু বাই টু এক্সৰ স্থানাংক আৰু ৱাইৰ স্থানাংক হ'ব ৱাই ওৱান প্লাছ ৱাই টু বাই টু সেইমতে আমি ইয়াত লিখিম এতেকে এক্স ওৱান মানে এইটো আমি ধৰিছোঁ মুখতে বা তোমালোকে মনে মনে অকণমান কেনেকৈ লিখিও থ'ব পাৰা এইটো এক্স টু বুলি মনতে লিখি থ'ব পাৰা ভাবি থ'ব পাৰা তেতিয়া এনেকুৱা হ'ব এক্স ওৱান মানে কি আছে এক্স প্লাছ এক্স টু মানে আছে ওৱান বাই টু এইটো কাৰ স্থানাংক আমাৰ কোনে সমান দিগ সমানে ভাগ কৰিছে কেন্দ্ৰই গতিকে তাৰ স্থানাংকটো কেন্দ্ৰৰ স্থানাংক এক্সৰ কিমান আছে টু এইটো হ'ব আৰু ঠিক তেনেদৰে আমি ৱাই ৰু এইটো কেন্দ্ৰৰ স্থানাংকটো আমাৰ কি হ'ব যিহেতু কেন্দ্ৰই সমানে দুভাগ কৰিছে গতিকে ৱাই ওৱান প্লাছ ৱাই টু ৱাই ওৱান মানে ৱাই এই প্লাছ ৱাই টু মানে আছে ফ'ৰ বাই টু ইজ ইকুৱেল টু এ টু এক্স ৱাই টু ৱাইৰ স্থানাংক ৱাইৰ স্থানাংক কিমান আছে মাইনাছ থ্ৰী সূত্ৰটো মনত পৰিছে নিশ্চয় গতিকে সেই সূত্ৰ আমি ব্যৱহাৰ কৰি এনেধৰণে লিখিলোঁ দুয়োটাই এতিয়া আমি ইয়াত ক্ৰছ পূৰণ কৰিম ক্রস পূরণ করি তার মানে ইয়ার তলতে টুর তলত ওয়ান আছে বলে আমি জানো মনে মনে বা ইয়ার তলতো কি আছে ওয়ান আছে গতি ক্রস পূরণ যেতে করে আর এক্স প্লাস ওয়ান পূরণ হব এক্স প্লাস ওয়ানে হব আর টু আর টু পূরণ হব টু টু যার ফোর দুই দুগুণ চারি এক্স টু ইফালে থাকিল ফোর প্লাস ওয়ান টু ইফালে গেলে কি হব মাইনাস ওয়ান এতিয়া কেসৰ মান আমি পালোঁ কি থ্ৰী এইটো হ'ল এক্সৰ মান আৰু এইফালে আমি ৱাইৰ মান পাম ৱাইও ঠিক তেনেদৰে ওৱান আৰু ৱাই প্লাছ ফ'ৰ পূৰণ কৰিম ৱাই প্লাছ ফ'ৰে হ'ব মাইনাছ হ'ব তিনি দুগুণ ছয় ৱাইটো এইফালে থাকিলে মাইনাছ ছিক্স আছেই ফ'ৰটো ইফালে আহিলে মাইনাছ ফ'ৰ হ'ব এতিয়া কেৱাইৰ মান হ'ব মাইনাছ টেন গতিকে যিহেতু আমাক এই বিন্দুৰ স্থানাংক নিৰ্ণয় কৰিব দিছিলে এই বিন্দুৰ স্থানাংক আমি এক্স আৰু ৱাই ধৰিছিলোঁ আৰু ইতিমধ্যে আমি এক্সৰো মান পালোঁ ৱাইৰো মান পালোঁ এতেকে আমি লিখিম এতেকে এই বিন্দুৰ স্থানাংক হ'ব এক্সৰ মান আগতে লিখিম গতিকে থ্ৰী ৱাইৰ মান পিছত লিখিম মাইনাছ টেন এইটো হ'ল আমাৰ নিৰ্ণায়ক উত্তৰ ছাত্ৰ ছাত্ৰীসকলে অংকটো বুজি পাইছা নিশ্চয় একেবাৰে সহজ অংক আৰু বহুত ইম্পৰ্টেণ্টো আগতে আহিছে কেইবাবাৰো গতিকে তোমালোকে এইটো ভালদৰে বুজি পাইছা নিশ্চয় আৰু বুজি নাপালে কমেণ্ট কৰিবা অংকটো আজিলৈ ইমানতে এৰিছোঁ ধন্যবাদ চাই থকাৰ বাবে